Hello friends, welcome to my channel Deha-mon Samaru Aji Bonga bhai Mohan ko ta aji moju sabo ailo aru ahise mo ahise baru aji Mohan ko pothar aji mo bo dekham te dangor dangor mo ahise baru te aji jus bhalo bo lage te prothome apnalokok mo bo dekham te video tu duniya ke apnalokok sai dibo amar nasida moto te aji pu bonga bhai Mohan ko khelpota tai uposthit hoise tar logote ase goluka gui mohal क्या केकन जु जाला आय बा बोखे पंदा जु जा किमान मिनिट जु दिसे एतो दोइले आजि बा की होय आजि होबो ना यार होबो लागे आजि जत म बा आही आसे आरो या सा भलुका गुरी मोहर मालिक ते इमान रूप म आनिसे আপনার নাম তো কি আসলে হাসিম আলী তো মহাল কার নামত যুজাব আপনার নামতে যুজাব ন চাক আপনার ভলুকাগুড়ি মহাল অকান উঠাই দিয়াছিল ইয়াক উঠাই দিয়া ভিতর যাব পাইম নেকি কারণ মোর চ্যানেলত সবে চাব বারো তোমালে মোর চ্যানেলটো পাইছা না না নজানো মই মিকি মেটা সাইডে প্রায়ভাগ মহর ভিডিও বনাইছো তো মোর চ্যানেলটার নাম আছে দেহামন তো আপনাদের যদি চ্যানেলটা সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে লব আর আজি চাক ভলুকাগুড়ি মহাল তো আমি যুজ দেখা নাই বার প্রথম দেখিছো মই তো মহর লগত মালিক গোয়াল আছে তো মহাল আপনাদের ধুনিয়াকে দেখাম বয়স কোনটো ডাঙর মহ দুইটা সমান ন তো এবছর সাগে যুজুয়া হওয়াই নাই সাগে যা বছর যুজাইছে ন হাবিব কোনটে পাইছে প্রথম পুরস্কার ই পাইছে তে চাক মহাল চাক বহুত ধুনিয়া মহ আজি খেলপথারত একে সুন্দর মহাল ইয়াক অল্প ঘুরাই দিয়ে চাক আপনার ভলুকাগুড়ি বৃহৎ ডাঙর মহাল আজি খেলপথারত তে আজি ভাল লাগিছে তে রাইজে চাক আপনার আজ মনোভাব কেন ইমান দূরত আহিছে আশা আছে আর রাইজে কত কত দেখা পাব মহাল মহাল দেখা পাব ভুবনদা ফলে দেখা পাব আমার দেখা পাব ভুলবান্ডাত কে দেখে আছে মহযুজ মঙ্গলবার আছে দাদাই ধুনিয়াকে কই দিছে তে ভুলবান্ডাত ধুনিয়া এখন যুজৰ আয়োজন কৰিছে তাত প্রথম পুরস্কার কিবা কি জানে নেকি অল্প সেটো গম নাপায় ন তে ভুলবান্ডাত মঙ্গলবারে যুজ দিছে তে এই মহাল রাইজে দেখা পাব ভুলবান্ডাত তা ভুলবান্ডাত চাগে যুঁজ নিশ্চয় হব তা ভুলবান্ডাত বহুত মহ আহে বাৰু তাত যুঁজ ভাল হয় প্রতি বছরে ভাল হয় মাজত গোয়াল দুজনকো চিনাকি করাই দিম বাৰু গোয়াল দুজনে ইমান কষ্ট করে মহর লগত আহিছে বহুত আশা মানে আশা লৈ আহিছে আজি রাইজক ভাল এখন খেল দেখাম বুলি আর মহাল আশা ঠাইটো চাক কি ধুনিয়া ঠাইত রাখিছে রাইজে দেখাই নাব ইমান চিকেট জায়গা রাখিছে মহাল চাক তে আমার ভাইটি দুজনক চিনাকি করাই দিম রাইজর মাজত তোমার নামটো আয়ুব খান আলী ঠিকই আছে বারো মো রাখি থাকা কিমান দিন হয়েছে চারি পাঁচ মাহ মান হয়েছে ন এনে মহাল আশা দহ বছর হল নিছো রাইজে যদি দেখা নাই আজি ভিডিওটি চাই লবে হাসিম আলী ভলুকাগুড়ি মহাল মিকি ভাটা সাইড আর আর এজন আছে আমার মরমের ভাইটি ভাইটিজনক চিনাকি করাই দিম তোমার নামটো ইক্রম আলী তে মহর লগতে ইক্রম আলী ভাইটিটো আহিছে আজি যুজাম বলি তে রাইজক খেল দেখাম বলি তে রাইজে আশীর্বাদ দিব এই মহাল জানো আজি খেলপথারত ধুনিয়া এখন খেল উৎকৃষ্ট মানৰ এখন খেল জানো রাইজক দেখা তাৰে আমি কামনা কৰিছোঁ আৰু মঙ্গলবাৰে ভুৰবান্ধাত এখন বিৰাট ডাঙৰ মহ যুঁজৰ আয়োজন কৰিছে আমি ভুৰবান্ধাত এই মহাল দেখিম আৰু লগতে আমাৰ নাচিদা মহটো আছে আৰু ভাইটি তোমাৰ নামটো তে আজি যুঁজাবা তে তুমি যুঁজাবানে আজি মই আজি কোনে যুঁজাব তুমি ভাইটিহঁতে যুঁজাব ঠিক আছে বাৰু রাইজে ভিডিওটো ধুনীয়াকৈ চাই থাকক আর লগতে কি কুঁহিয়া পাত লৈ আহিছ কিনি লৈছ ঠিক আছে যে এয়া মহর মাজত সোমাই আছো তে বহুত ভাল লাগিল বাৰু প্রথমে আপনার ধুনিয়া মহ কেহাল দেখাইছো বাৰু বহুত ভাল লাগিছে তিনটা মহ একেলগে রাখিছে আর আজি প্রথম এসা তিনটা মহর মাজত সচা আজি বহুত ভাল লাগিছে লগত আমার হাসিম দা আছে
হাসিমদার মহালো মই ভিডিও মই বনবা নাই মই কিন্তু জায়গাটো এড্রেসটো পোৱা নাছিল তে আজি ভাল লাগিল বাৰু এই ফিল্ডত আপোনাক লগ পালো তে নিশ্চয় যাম তে মজুজ বটৰ এতিয়া তো ফিল্ডতে লগ পাম তে মজুজ শেষ হোৱাৰ পিছত তে আপোনাৰ ঘৰত যাম এদিন তে মহাল আইজক ধুনীয়াকৈ দেখাম আৰু ঘৰখনো ধুনীয়াকৈ দেখাম তে ভাল লাগিল বাৰু তে আজি ৰাইজে চাই থাকক ধুনীয়া ধুনীয়া মহৰ ভিডিঅ' ঠিক আছে ভাইটি হ'ব তে লাল মিয়া আজি মানুহজনক চিনাকি কৰি দিম পেলাওক এইজনে আছে লাল মিয়া তে আজি ইয়াত চাওক বিশাল পথাৰত আজি মহটো লৈ আছে তে আজি যুঁজ হ'বনে হ'ব যুঁজ হ'ব চাওক আমি মৰিগাঁও পৰা আহিছোঁ আমি আমাৰ ইয়াৰ বাপতি দা আছে এইফালে আমাৰ হমুস্কা ক'ত গ'ল তে হমুস্কা তে যুঁজ হ'বনে আজি ইয়াত তে আজি আমি যুঁজ চাম তে লালমিয়া মটৰ চাওক আপোনালোকে মটৰ চাওক মহৰ লগত এটা মানে ফেমিলি আহিছে তে মটৰ চাওক আপোনালোকে চাওক লালমিয়া ভয়ানক মটৰ তে ইয়াক যুঁজোৱা হৈছিল নে এবছৰ আজিয়ে ফাৰ্ষ্ট তে আজি ফাৰ্ষ্ট যুঁজ চাব পাব আৰু ৰাইজে চাব পাব তে এইফালে আছে তে আপোনালোকৰ আজি কেনেকুৱা মনোভাৱবোৰ কেনেকুৱা ভাইটিহঁত দাদাহঁত যুঁজাব লাগিব কাৰণ ৰাইজে বহুত আশা কৰি আহিছে বহুত দূৰৰ পৰা আহিছে এতিয়া আৰু বহুত দূৰ দূৰৰ পৰা মানুহ আহি আছে মই যুঁজ চাম বুলি ইয়াৰ লগৰটো কি হ'ল নাই এটাই এটাই আছে ন এতিয়া লালমিয়াৰ মহটো চাওক এটা ভয়ানক এটা মোচন আমাৰটো মানে যুঁজিবৰ কাৰণে পাগল হৈ আছে তে এইবছৰ যুঁজোৱা হোৱা নাই তে আজি চাগে প্ৰথম খেলখন হ'ব তে আমি বহুত আশা কৰি আহিছোঁ আজি প্ৰথম খেলখন হৈ যাব নিশ্চয় হৈ যাব আৰু আজি ময়নগুৰি খেলপথাৰত তে এখন নতুন হৈছে ন এখন নতুন মহযুঁজ তে এই মহটো চিকাবৰি হয় তে আজি খেলপথাৰত ভাইটি এটা কি ধুনীয়াকৈ আহিছে মহৰ লগত মহটো যুঁজাইছেনে এইবছৰ কাৰ লগত ধনীৰাম তে ধনীৰাম মহৰ লগত যুঁজাইছে মহটো কিমান মিনিট যুঁজিছে সি জিকিছে তে মহটো অকণমান ধুনীয়াকৈ ঘূৰাই দিয়াচোন অকণমান ঘূৰাই দিয়া মহটো মালিকৰ নামটো কি আছিলে দেবেন চন্দ্ৰ দাস চন্দ্ৰ দাস দেবেন চন্দ্ৰ দাসৰ মহ আহি খেলপথাৰত আহি উপস্থিত হৈছে আজি যুঁজ হ'বনে চাওক মহটো দেখাই শুনা কি ধুনীয়া তে যুঁজ চাগে কাৰাই হ'ব মহটো দেখাত তেনেকুৱাই লাগিছে আপুনি নেকি মহৰ মালিক আপুনি এয়া আপোনালোকৰ সন্মুখত দেবেন দেবেন চন্দ্ৰ নাথ ভাল লাগিছে যুঁজ চাই যুঁজ চাইছেনে চাই আছে যুঁজ হ'ব তে ভাইটিহঁত মহৰ লগত আহিছা তে কেনেকুৱা আজি ভাল আজি এহাল তোমালোকৰ নে তে আৰু এহাল আছে চিকাবৰি মহ তে চিকাবৰি চাইডৰ মহ চাওক তে প্ৰথম আপোনালোকে দেখা পাব হে চাওক তে কেনেকুৱা আজি ভাল নে আজি আছোঁ আৰু এতিয়া যুঁজ হ'ব আৰু ন খানা ভাতি যুঁজ হ'ব ভিডিঅ'বোৰ চাবা শ্বেয়াৰ কৰিবা আজি ভাল হ'ব আপোনালোকে ৰাহুল দাস ভিডিঅ'টো ধুনীয়াকে চাব লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ধুনীয়া মই এটি বা দেখিলোঁ ফিল্ডত আজি প্ৰথম দেখিছোঁ ভাইটি ইয়াত কেনেকুৱা আজি ভালনে অঁ থেংক ইউ ভাইটিয়ে বোলে মোৰ ভিডিঅ' চাই বাৰু এই ভাইটিহঁত তে মইতো ক'ৰ হয়
সবই নিগমর মতো যুজাইছে না এবছর আজি প্রথম আইসা তো ভাইটিজন আজি প্রথম আইসে তাই মহর মালিক কোনজন তা আপনি নাকি তো রাইজর মাজতে প্রথম নতুন এজন মালিক আজি প্রথম লগ পাইছো ফিল্ডত তো নাম তো কি আসলে আলালুদ্দিন তো মতো জোর চাইছে রে সৌটো যুঁজালে কেমিনিট যুঁজিলে দুই মিনিট যুঁজিলে এইটোৱে যুঁজিছে ন দুই মিনিট যুঁজিছে যিয়ে নাক বাৰু ৰাইজৰ আশীৰ্বাদ আছে এই মহালে আজি ভাল খেল দেখাব বুলি তে এইটো যুঁজাইছে দুই মিনিট যুঁজিছে তে মই ধুনীয়া হৈ আছে ফিটিং হৈ আছে বাৰু মই তে এহাল কাৰ হয় তে আৰু এহাল আছে বাৰু তে মহাল কাৰ হয় আব্দুল চালাম তে আব্দুল চালামৰ মহ আজিৰ ফিল্ডত নতুন মই এটা লগ পাইছোঁ কুমৰা গুৰি মালিকৰ নাম কি হয় আমি বাৰু আপোনালোকক জনাম তো মহটো দেখাই শুনে বহুত ধুনীয়া লাগিছে সুন্দৰ মহটো দীঘলবৰী কাৰ মহ ৰুবুল মেধিৰ মহ দীঘলবৰী ৰুবুল মেধিৰ মহ চা বাইদেউ অকণমান চাই দিয়াচোন মটৰ ধুনীয়াকৈ দেখুৱা মটৰ চা তাতে উঠিছেনে মটৰ তাতে উঠিছে কেইটাতে বা কেইটাত হৈছে দাঁতি উঠিল তে গৰলীয়া মহৰ লিষ্টত পৰিছে মটৰ কিন্তু মোচনটো বৰ ধুনীয়া দেই দেখাই শুনাই মটো বহুত ভাল লাগিছে তে ৰুবুল মেধি দীঘলবৰী মটো তে প্ৰথম এয়া ফিল্ডত লগ পাইছোঁ তে আজি যুঁজ হ'বনে হ'বনে জোৰ চাই আছা ঠিক আছে চোৱা সিংহৰ বান কি ধুনীয়া বৰ ধুনীয়া মই এটা দেখিছোঁ তে ক'ৰ মই হয় চাতন কৰিব চাতন কৰি মই এটা দেখিছোঁ চাওক চাতন কৰি মই আগৰ এই যুঁজাইছেনে এইবছৰ প্ৰথম আনিছে ন তে ৰাইজৰ মাজত প্ৰথম ফিল্ডত উলিয়াইছে চাতন গুৰি মহটো মালিকৰ নামটো কি অজিত দাসৰ মহ তে মহটো আমি নাম এটা শুনিছোঁ বোলে যোৱা বছৰ ভাল যুঁজিছে বৰঙাবাৰীত বৰঙাবাৰীত কাৰ মহৰ লগত যুঁজিছে বাবু মেধি মহৰ লগত কিমান মিনিট যুঁজিছে কিমান মিনিট যুঁজিছে বাইশ মিনিট যুঁজি মহটো জিকিছে তে অজিত দাসৰ মহ অজিত দাস চাতন কৰি মহটো তাৰ মই আগুৱাই দিয়াচোন তে এজনে হ'ল আমাৰ মহৰ গোৱাল হয় আজি এখন ভাল খেল হ'ব বুলি এতিয়া আমি আশাবাদী মানে ৰাইজৰ পৰা আশা ভাল মহৰ যুঁজ চাম বুলি চাতন গুৰি অজিত দাসৰ মহটো আপোনালোকৰ মাজত প্ৰথমবাৰ আমাৰ ভাইটি দুজন আছে আজি কেনেকুৱা ভাল লাগিছে ৰাইজৰ মাজত আজি ঠিক আছে থেংক ইউ তে ৰাইজৰ মাজত যে মই এটা লৈ আহিছা তে ৰাইজক ভাল খেল দেখাম বুলি যুঁজাম নিশ্চয় যুঁজাম তে অকণমান আগুৱাই যাব পাৰিমনে অলপ এনেকৈ ওচৰলৈ যাব নোৱাৰি ঠিক আছে বাৰু দূৰৰ পৰা দেখাম বাৰু তাৰপৰা বাউণ্ডেৰী ধুনীয়াকৈ দিয়ে মটৰ ৰাখিছে ভিতৰত বাৰু যাব নোৱাৰি তথাপি দূৰৰ পৰা অলপ জুম কৰি দেখাইছোঁ মটৰ চাওক বহুত ধুনীয়া হৈ আছে তে আজি এখন ভাল খেল হ'ব নিশ্চয় হ'ব তে অজিত দাস চাতন গুৰি মটো আৰু এইফালে চাওক গোৱালজনৰ কি ধুনীয়া এটা হাঁহি তে ভাল লাগিছে মহৰ লগত সদায় এনেকৈ হাঁহি থাকিব লাগে